দুজনে বিদেশলৈ গৈছে জাহাজত দুজন ভাৰতীয় মৰ্যাদা পৰিচয় হৈছে স্বাভাৱিকভাৱে কথোপকথন হৈছে ত্ৰিশ বছৰীয়া যুৱকজনে পঞ্চাশ বছৰীয়া ব্যক্তিজনক সুধিছে আপুনি বিদেশলৈ কিয় গৈ আছে পঞ্চাশ বছৰীয়া যুৱকজনে কৈছে মই ব্যৱসায় কৰাৰ বাবে বিদেশলৈ গৈ আছো মই বিদেশৰ পৰা বস্তু কিনো আৰু ভাৰতত বিক্ৰী কৰো আৰু মই বিদেশত প্ৰযুক্তি হিচাপে গৈ আছো যদি মই বিদেশত এটা প্ৰযুক্তি আনিব পাৰো এই প্ৰযুক্তিৰে মই ভাৰতত শিল্প প্ৰতিষ্ঠা কৰিম তেতিয়া এই ত্ৰিশ বছৰীয়া যুৱকজনে এই পঞ্চাশ বছৰীয়া যুৱকজনক কৈছে আপুনি যে বিদেশলৈ প্ৰযুক্তি আমাৰ বাবে গৈছে বিদেশে জানো আপোনাক শেহতীয়া প্ৰযুক্তিটো দিব যিটো অসুৰণি প্ৰযুক্তি আপোনাক এই অসুৰণি প্ৰযুক্তিটো দিব আপুনি দেশত শিল্প প্ৰতিষ্ঠা কৰক আৰু দেশীয়ভাৱে প্ৰযুক্তি সৃষ্টি কৰক মই কি হ'ল মই নাজানো যে মাত্ৰ সেই দুঘণ্টাৰ আলোচনা এই পঞ্চাশ বছৰীয়া যুৱকজন ৰূপান্তৰিত হৈছিল সেই যুৱকজন কোন মই কওঁ আৰু সেই যুৱকজনে তাৰ পিছত চাৰি বছৰৰ পিছত আধুনিক ভাৰতবৰ্ষত যিখন সৰ্বশ্ৰেষ্ঠ প্ৰযুক্তিবিদ্যাৰ প্ৰতিষ্ঠান বাংগালোৰৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ চায়েন্স এই ইণ্ডিয়ান ইনষ্টিটিউট অফ চায়েন্সখন প্ৰতিষ্ঠা কৰিছিল মহীশূৰৰ ৰজাৰ সৈতে লগ লাগি আৰু চাৰি বছৰৰ পিছত এই যুৱকজন যেতিয়া বিদেশৰ পৰা ঘূৰি আহিছিল ত্ৰিশ বছৰীয়া যুৱকজন ত্ৰিশ বছৰীয়া যুৱকজনক ইণ্ডিয়ান ইনষ্টিটিউট অফ চায়েন্স ভাৰতত বিজ্ঞান আৰু উচ্চ কাৰিকৰী শিক্ষাৰ অগ্ৰণী প্ৰতিষ্ঠান মাত্ৰ জাহাজৰ মাজত দুঘণ্টাৰ কথোপকথনত এখন অগ্ৰণী প্ৰতিষ্ঠান স্থাপিত হৈছিল আৰু ত্ৰিশ বছৰীয়া যুৱকজনক সেই প্ৰতিষ্ঠানখনৰ সঞ্চালক হোৱাৰ বাবে নিমন্ত্ৰণ জনাইছিল কেৱল